পৰা আমি পৰিত্যাগ পাবৰ কাৰণে অসম চৰকাৰে যি নীতি নিৰ্ধাৰণ কৰি দিছে কোভিড-19ৰ, সেই নীতি নিৰ্ধাৰণ মতে আমাৰ এটা বজাৰ সকলো দোকান বজাৰ বন্ধ হৈ যাব লাগে আৰু দুটা বজাৰ পৰা সকলো জনসাধাৰণ কোনো কাম নোহোৱাকৈ অদৰকাৰী যাতে ইয়াত টাউনত ঘূৰি নুফুৰে সেইখিনি যাতে আমি তদাৰক কৰিব লাগে আৰু কঠোৰভাৱে আমাক আমাৰ ঊৰ্ধতম কৰ্তৃপক্ষই আমাক জনাইছে, সেয়েহে আমি প্ৰত্যেক ক্ষেত্ৰতে এই যিখিনি গাইডলাইন সেইমতে আমি চাই আমাৰ সজাই দৃষ্টিকত যাতে কোনো ধৰণৰ একো সংক্ৰমণৰ পৰা জনসাধাৰণে প্ৰতিৰোধ পায় আৰু জনসাধাৰণ যে শান্তিৰে বসবাস কৰিব পাৰে তাৰ কাৰণে আমি সকলো ঊৰ্ধতম কৰ্তৃপক্ষৰ আদেশ মৰ্মে